যদি প্রধানমন্ত্রী আবাস যোজনাৰ অধীনত সরকারি ঘরের লিষ্টত আপনার নামটো স্যাংশন হয়েছিল তেন্তে আপনার বাবে এই ভিডিওটি বহুত একটা ভাল ভিডিও, বহুত একটা হেল্পফুল ভিডিও হবলৈ গৈছে। কিয়নো আজির এই ভিডিওর জড়িয়ে মই আপোনালোকক জনাই দিম যে আপোনালোকে আপোনালোকৰ ঘৰতে বহি আপনার মোবাইল ফোনটোৰ জড়িয়ে আপুনি চেক কৰিব পাৰিব যে আপোনাৰ কিমান টকা স্যাংশন হৈছে, কোনটো তাৰিখে স্যাংশন হৈছে আৰু প্ৰথম কিস্তি যদি সোমাইছে কিমান টকা সোমাইছে প্রথম কিস্তি বা কিমান টকা সোমাব, এই সকলোসমূহ ইনফরমেশন আজির এই ভিডিওটোত জনাই দিম। সেইবাবে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিওটো এটা লাইক কৰিব আৰু ককাটকা বেলেগনটো প্ৰেছ কৰিব নাপাৰিব। কিন্তু যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। যি হওক, প্ৰথমে আপোনালোকে এইসমূহ চেক কৰিবলৈ আপুনি প্ৰথমে আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব মই লিখা দৰে, মই মোৰ গুগল ব্ৰাউজাৰটো অপেন কৰি লৈছোঁ। আপোনালোকে এইদৰে চাৰ্চ কৰি দিব PMAYG স্পেচ ৰিপৰ্ট, আপোনালোকে জাষ্ট এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত যোনটো প্ৰথম লিংক আহিব এই প্ৰথম লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। এই প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দুটা অপশ্যন চাব পাব, বেক আৰু হোম। আপোনালোকে হোম অপশ্যনটোত ক্লিক কৰি দিব। হোম অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব কেইবাখনো অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে তলফালে যাব, স্ক্ৰল কৰি তলফালে গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব। এই নাম্বাৰ ওৱানত আছে যে ষ্টেটাছ অফ আদাৰ জব কাৰ্ড SBM SECC মোবাইল অন চিডিট ইন MIS, এই অপশ্যনটো আছে যে আপোনালোকে এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। মই প্ৰথমে আপোনালোকক দেখুৱাই দিছোঁ তলফালে কোনো ধৰণৰ এনেও লিষ্ট নাই। আপোনালোকে চাওক এইখিনি আমাৰ ষ্টেট, এইখিনি আছে আমাৰ ষ্টেট কিমানখিনি হৈছে, এইখিনি মই কোনো নাই এইটো লিষ্ট নহয়, মই আপোনালোকক দেখাই আছোঁ। কেলৈকি ইয়াত কোনো ছাবমিট কৰিব নালাগে, ডাইৰেক্ট আপোনাৰ এড্ৰেছখিনি ছিলেক্ট কৰাৰ লগে লগে আপোনাৰ লিষ্ট আহি যায়। সেইবাবে মই দেখালোঁ। তাৰপিছত প্ৰথমে আপোনাৰ ইয়াত এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ইয়েৰটো ছিলেক্ট কৰি ল'ব, যিহেতু 24-25 বছৰটো আমি ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনাৰ এই ছেকেণ্ড ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ যোজনাটো, যিহেতু আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, সেইবোৰ প্ৰথম লিংকটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ছিলেক্ট কৰি ল'ব আপোনাৰ ষ্টেটটো, এই অল ষ্টেটত ক্লিক কৰি আপোনাৰ আসামটো পাই যাব। ইয়াত আসামটো কৰি ল'ব, আপোনাৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, এই ডিষ্ট্ৰিক্টটো পাই যাব, ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ব্লক, আপোনাৰ যিটো ব্লক হয় সেই ব্লকটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো গাঁও পঞ্চায়ত হয় সেই গাঁও পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। আপোনালোকে এই ডিটেইলসমূহ ফিল কৰাৰ পিছত কোনোধৰণে ইয়াত ছাবমিট কৰিব নালাগে, জাষ্ট আপোনালোকে তলফালে আহিব। তলফালে আহিলে আপোনালোকে লিষ্টখন চাব পাৰিব। মই এইকাৰণে আগত দেখাইছিলোঁ যে আপোনালোকে বিশ্বাস কৰিব নোৱাৰিব যে আপোনাৰ এইখন লিষ্ট নহয়, আগৰ আহাটো লিষ্ট হয়, কিন্তু আপোনালোকে মই ডাঙৰ কৰি দেখাই আছোঁ। আপোনালোকে চাওক প্ৰথমে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো চাব পাব ইয়াত, তাৰপিছত আপোনাৰ নামটো চাব পাব নেক্সট, তাৰপিছত ইয়াত আপোনাৰ জইন, যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ নাম আৰু আপোনাৰ নাম আৰু আপোনাৰ দেউতাৰ নাম থাকিব। যদি আপোনাৰ ঘৰৰ মহিলা কৰিছে তেন্তে আপোনাৰ নাম আৰু আপোনাৰ ৱাইফৰ নাম থাকিব। তাৰপিছত ইয়াত চাব পাব আধাৰ কাৰ্ডটো আপোনাৰ ভেৰিফাই আছে নাই, যিহেতু আজিকালি আধাৰ কাৰ্ডৰ জৰিয়তে আপোনাৰ বেংক একাউণ্টলৈ টকাটো দিয়া হয়, আপোনালোকে ইয়াতো চাব পাৰে। তাৰপিছত আপোনাৰ চাব পাৰে ইয়াত আপোনাৰ কোনখন বেংক দিয়া আছে, আপোনাৰ বেংকৰ নামখনো ইয়াত আহিব। তাৰপিছত বেংকৰ IFC ক'ডখন আহিব, তাৰপিছত আপোনাৰ কোনখন বেংক দিয়া আছে তাৰ শেষৰ চাৰিটো নাম্বাৰটো ইয়াত চাব পাব আপোনালোকে। তাৰপিছত চেংচন নাম্বাৰখিনি চাব পাব, তাৰ কোনটো তাৰিখে চেংচন হৈছে ডেটটো আপোনালোকে চাব পাৰে। ইয়াত 10 তাৰিখ হৈছে, 15 তাৰিখ হৈছে, 11 তাৰিখ হৈছে, আপোনাৰ চেংচনসমূহ চাব পাৰিছে। তাৰপিছত আপোনাৰ এতিয়া কিমান টকা চেংচন হ'ল আপোনালোকে ইয়াত চাব পাৰে, 1,30,000 টকা আমাৰ অসমত বেছিসকলৰ 1,30,000 টকাই হৈছে, আপোনালোকে ইয়াত চাব পাৰিছে। এতিয়া আপোনাৰ প্ৰথম কিস্তিটো সোমাইছে নাই, আপোনালোকে এইফালে অলপ স্ক্ৰল কৰিব, এইফালে স্ক্ৰল কৰিলে আপোনালোকে চাব পাব। ইয়াত চাওক আপোনাৰ এমাউণ্ট ৰিলিজ, আপোনালোকে চাব পাৰে 32,500 টকা, 32,500 টকাকৈ সোমাই গ'ল। যাৰ যাৰ এনেকৈ জিৰ' আছে তেওঁলোকৰ সোমোৱা নাই, বা এইটো ইয়াত চাব পাৰে নাম্বাৰ অফ ইনষ্টলমেণ্ট, যাৰ যাৰ ওৱান আছে সেই তেওঁলোকৰে প্ৰথম কিস্তিটো সোমালে, যাৰ যাৰ জিৰ' আছে তেওঁলোকৰ বৰ্তমান এতিয়াও সোমোৱা নাই। ঠিক আপোনালোকে এইদৰে আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপোনালোকে এই লিষ্টখন চেক কৰি লওক, আপোনাৰ এই লিষ্টত যদি নামখন থাকে তেন্তে আপোনালোকে প্ৰথম কিস্তি 32,000টো নিশ্চয় লাভ কৰিব পাৰিব।